এক গুরুত্বপূর্ণ খবর ভুটান সরকারে পুনরায় ইলেক কৰিছো বান্ধৰ পানী প্ৰতি সেকেন্ডত 1700 কিউবিক মিটাৰ পানী এৰি দিছে ভুটান চৰকাৰে কৰিছোনৰ পানীয়ে বৰপেটা চিৰাং বাক্সাৰ পৰিস্থিতি ভয়াবহ কৰি তোলাৰ আশংকা কৰিছোৰ পানীৰ ফলত বৃদ্ধি পাব ধৰিছে বেকি নৈৰ জলস্তৰ ইতিমধ্যে বিপদ সীমাৰ 0.24 মিটাৰ ওপৰৰে বৈ আছে বেকি নৈৰ পানী ব্ৰহ্মপুত্ৰ পহুমাৰা আৰু কালদিয়া নৈৰ পানীও বৈ আছে বিপদ সীমাৰ ওপৰৰে বৰপেটাৰ পহৰিত 0.51 মিটাৰ বিপদ সীমাৰ ওপৰৰে বৈ আছে ব্ৰহ্মপুত্ৰৰ পানী এক গুৰুত্বপূৰ্ণ খবৰ ভুটান চৰকাৰে পুনৰ এৰিলে কৰিছো বান্ধৰ পানী প্ৰতি সেকেণ্ডত 1700 কিউবিক মিটাৰ পানী এৰি দিছে ভুটান চৰকাৰে কৰিছো নৈৰ পানীয়ে বৰপেটা চিৰাং বাক্সাৰ পৰিস্থিতি ভয়াবহ কৰি তোলাৰ আশংকা কৰিছোৰ পানীৰ ফলত বৃদ্ধি পাব ধৰিছে বেকি নৈৰ জলস্তৰ ইতিমধ্যে বিপদ সীমাৰ 0.24 মিটাৰ ওপৰৰে বৈ আছে বেকি নৈৰ পানী ব্ৰহ্মপুত্ৰ পহুমাৰা আৰু কালদিয়া নৈৰ পানীও বৈ আছে বিপদ সীমাৰ ওপৰৰে বৰপেটাৰ পহৰিত 0.51 মিটাৰ বিপদ সীমাৰ ওপৰৰে বৈ আছে ব্ৰহ্মপুত্ৰৰ পানী এক গুৰুত্বপূৰ্ণ খবৰ ভুটান চৰকাৰে পুনৰ এৰিলে কৰিছো বান্ধৰ পানী প্ৰতি সেকেণ্ডত 1700 কিউবিক মিটাৰ পানী এৰি দিছে ভুটান চৰকাৰে কৰিছো নৈৰ পানীয়ে বৰপেটা চিৰাং বাক্সাৰ পৰিস্থিতি ভয়াবহ কৰি তোলাৰ আশংকা কৰিছোৰ পানীৰ ফলত বৃদ্ধি পাব ধৰিছে বেকি নৈৰ জলস্তৰ ইতিমধ্যে বিপদ সীমাৰ 0.24 মিটাৰ ওপৰৰে বৈ আছে বেকি নৈৰ পানী ব্ৰহ্মপুত্ৰ পহুমাৰা আৰু কালদিয়া নৈৰ পানীও বৈ আছে বিপদ সীমাৰ ওপৰৰে বৰপেটাৰ পহৰিত 0.51 মিটাৰ বিপদ সীমাৰ ওপৰৰে বৈ আছে ব্ৰহ্মপুত্ৰৰ পানী